দৰ্শকক মই নতুন এটা ব্লগলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই কচুলতিৰে এখন আঞ্জা প্ৰস্তুত কৰিবলৈ ওলাইছোঁ। তাৰ বাবে প্ৰথমতে মই পেন এখনত অলপ সৰিয়হৰ তেল দি ল'লোঁ। মই ইয়াত অলপ নহৰু যোগ কৰিছোঁ। নহৰু কেইফুটা মই অলপ টুকুৰা টুকুৰাকৈ কাটি দিছোঁ। এতিয়া মই গোটা নহৰুখিনিৰ ওপৰতে এনেদৰে শুকান মছলাখিনি যোগ কৰিম। প্ৰথমতে আন্দাজমতে হালধি, জলকীয়া গুড়ি, পাঁচফোৰণ আৰু জলকীয়া দি মই এনেদৰে অলপ ভাজি ল'ম। এতিয়া মই অলপ মিছা মাছ মই যোগ কৰিছোঁ। মিছা মাছখিনি দিলে কচুলতিখিনি খাবলৈ বৰ ভাল লাগে। তাতে মই কেইটামান কঁঠালৰ গুটি এনেদৰে মিহিকৈ কাটি যোগ কৰিছোঁ। কচুলতি খোৱা বৰ ভাল। ইয়াত বহু পৰিমাণৰ ভিটামিন, আইৰণ আদিকে কৰি বহু ধৰণৰ পুষ্টি পোৱা যায়। সদায় আমি বেলেগ বেলেগ ধৰণৰ পাচলি এনেদৰে প্ৰস্তুত কৰি খালে আমাৰ কাৰণে খুব ভাল। এতিয়া মই এয়া অলপ নিমখ যোগ কৰিলোঁ। কচুলতিখিনি প্ৰথমতে খুব ভালদৰে ধুই ওপৰৰ আঁহখিনি গুচাই ল'ব। কচুলতিখিনি আপোনালোকে ধোৱাৰ পাছত গৰম পানীৰে অৰ্থাৎ কুহুমীয়া পানীৰে অলপ ধুব। এতিয়া এয়া মই অলপ ভাজি লৈ গৰম পানী অলপ যোগ কৰিলোঁ। কৰি কচুলতিখিনি সিজিছেনে নাই মাজে মাজে এনেদৰে ঢাকন গুচাই লৰাই চাইছোঁ। এনেদৰে 10 মিনিটমান ৰন্ধাৰ পাছত প্ৰস্তুত হৈ যায়। মই কচুলতিৰ উপকাৰিতাসমূহ অলপ দি দিছোঁ, আপোনালোকেও বনাই খাই চাবচোন। খাই কেনে পালে কমেণ্ট কৰি জনাব। আজিলৈ আহোঁ, ধন্যবাদ।